আমি এতিয়া আহি আহি এফালে ৰোয়িং পালোহি। ৰোয়িং পাৰ হৈ ৰোয়িঙৰ যিটো দেওপানী বুলি কয়, সেয়া দেওপানী নদীৰ ওপৰত থকা ব্ৰিজৰ ওপৰত আছোঁ। এইফালে পাহাৰ আছে, চাৰিওফালৰ দৃশ্য। এতিয়া যিহেতু পানী কমি আছে, তাৰ কাৰণে শিলবোৰ এনেকৈ দেখি আছে। পানী বেছি হ'লে বহুত সোঁত হয়, এতিয়া কমি আছে। এতিয়া পানীৰ সোঁতটো বেছি হয়। ইয়াতে এইফালে চাৰিওফালৰ দৃশ্য, এতিয়া কহুৱাব নিয়ে, চাৰিওফালে গজি আছে। পানী যেতিয়া হ'ব ইয়াত বহুত বেছি সোঁতত আহে। সেয়া পাহাৰ, পাহাৰৰ পৰা যিহেতু নামি আহে পানীৰ ঢল, সেইকাৰণে বেছি হয়, ইয়াৰ সোঁতটো প্ৰকোপ থাকে।